গৰমৰ দিনত একেবাৰে সিম্পলকে বনাই খাব পৰাকে চিকেনৰ ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ। গৰমৰ দিনত বিশেষকৈ বেছি মছলাযুক্ত খোৱাটো ইমান ভাল নহয় আৰু আমাক খাবলৈও ইমান মন নাযায়। গতিকে এনেকৈ একেবাৰে সিম্পলকে বনাই খাব পৰাকে আজি চিকেনৰ ৰেচিপি এটা দিছোঁ। 700 গ্ৰাম চিকেন ভালকৈ ধুই ল'লোঁ আৰু মছলাৰ ভিতৰতো মছলা একেবাৰে নাম মাত্ৰ বুলিয়ে ক'ব পাৰি। এচামুচ গোটা জিৰা, 7-8টা মান জালুক, 2টা লং, 2টা ইলাচি ভালকৈ গৰম কৰি ল'লোঁ। এইখিনি এতিয়া মই খুন্দনাতে শুকানকৈ পিচি ল'লোঁ। এতিয়া প্ৰথমতে চিকেনখিনি মেৰিনেট কৰি ল'ম। অলপমান মছলা ইয়াতে দি লৈছোঁ, বাকীখিনি আমি পিছত ব্যৱহাৰ কৰিম। 1.5 চামুচ দিছোঁ আদা নহৰুৰ পেষ্ট, ইয়াতে জলকীয়াও পেষ্ট কৰি দিব পাৰে। সোৱাদমতে নিমখ দিলোঁ আৰু এটা জলকীয়া ইয়াতে দুটুকুৰাকৈ এনেকৈ ভাঙি দিছোঁ, তেতিয়া জ্বলাটো অলপ কম হ'ব। জলকীয়া আপোনালোকে পিচিও দিব পাৰে। এতিয়া ইয়াতে মই আধা কাপতকৈ অলপ কম হ'ব দৈ লৈছোঁ। দৈখিনি ফ্ৰেছ দৈয়ে ব্যৱহাৰ কৰিছোঁ। ভালকৈ দৈখিনি মিক্স কৰি এতিয়া এইখিনি সানি লৈছোঁ। চিকেনখিনি এনেকৈ ভালকৈ সানি লোৱাৰ পিছত মই মাত্ৰ আধা ঘণ্টাৰ কাৰণেহে এনেকৈ ৰাখি দিছিলোঁ। অলপ বেছি সময়ৰ কাৰণে যদি ৰাখিব পাৰে তেতিয়া বেছি ভালহে, আৰু হাতত সময় নাথাকিলে লগে লগেও বনাব পাৰে। প্ৰথমতে মিঠাতেলখিনি দি তেলখিনি ভালকৈ গৰম হ'ব দিছোঁ। চিকেন মই বেছিকৈ মিঠাতেলতে বনাওঁ, আপোনালোকে যদি বিচাৰে ৰিফাইনো ইউজ কৰিব পাৰে। আৰু পিঁয়াজো ইয়াত বেছিকৈ দিয়া নাই, এটা মিডিয়াম চাইজৰ পিঁয়াজহে দিছোঁ। লগতে আৰু আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। ভালকৈ গোটেইখিনি ভাজি লোৱাৰ পিছত এতিয়া ইয়াতে মেৰিনেট কৰি লোৱা চিকেনখিনি দিলোঁ। এইখিনিও আমি খুব ভালকৈ ভাজি ল'ম। ইয়াতে আৰু বেলেগকৈ একো মছলা ব্যৱহাৰ নকৰোঁ, মাত্ৰ আধা চামুচতকৈ কম ইয়াতে হালধিৰ গুড়ি দিলোঁ। চিকেনৰ এই ৰেচিপিটো এনেকৈয়ে খাবলৈ খুব ভাল হয়। ভালকৈ গোটেইখিনি ভাজি লৈছোঁ। ভালকৈ চিকেনখিনি ভাজি লোৱাৰ পিছত ইয়াতে এতিয়া গৰম পানী দিছোঁ। পানী ইয়াতে মই খুব কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ, অলপ গ্ৰেভিৰ ফৰ্মতে চিকেনখিনি ৰাখিছোঁ। চিকেনৰ গ্ৰেভিখিনি আৰু অলপ ডাঠ আৰু চিকেনখিনি টেষ্টি হ'বৰ কাৰণে ইয়াতে মই 2 চামুচ পিঠাগুড়িত অকণমান পানী দি খুব ভালকৈ মিক্স কৰি এটা মিশ্ৰণ ৰেডি কৰি ল'লোঁ। চিকেনখিনি আমাৰ প্ৰায় সিজিছে। ইয়াতে এতিয়া প্ৰস্তুত কৰি লোৱা পিঠাগুড়িৰ ঘোলখিনি দি ল'লোঁ। ভালকৈ গোটেইখিনি মিক্স কৰি আৰু 5 মিনিটমান সময়ৰ কাৰণে এইখিনি সিজিবলৈ দিছোঁ। প্ৰথমতে আমি যিখিনি মছলা ৰেডি কৰি ৰাখিছিলোঁ তাৰে অলপমানটো মেৰিনেট কৰোঁতে ব্যৱহাৰ কৰিছিলোঁ। এতিয়া বাকী থকাখিনি ইয়াতে দি ল'লোঁ। ভালকৈ গোটেইখিনি আকৌ এবাৰ মিক্স কৰি ল'লোঁ। একেবাৰে লাষ্টত ইয়াতে এতিয়া মই অলপমান নেমুৰ বাকলি এনেকৈ ৰুকি দি লৈছোঁ। গোল নেমু বা কাজি নেমুত ইয়াৰ যিটো টেষ্ট সেইটো দুগুণ বাঢ়ি যায়, ইয়াতে এইটো নাপায়। গতিকে মই এনেকুৱা এইটো নেমুৰে ইয়াত ব্যৱহাৰ কৰিছোঁ। প্ৰায় এচামুচমান ইয়াতে নেমুৰ বাকলি দি ল'লোঁ। গোল নেমু বা কাজি নেমু ব্যৱহাৰ কৰিব পাৰিলেতো খুবেই ভাল, কিন্তু ইয়াতে পোৱা নাযায় যে, গতিকে মই এইটো নেমুৰে এনেকৈ ইয়াতে গ্ৰেট কৰি দি ল'লোঁ। প্ৰায় এচামুচমান ইয়াতে ব্যৱহাৰ কৰিছোঁ আৰু এই পাৰ্টটো একেবাৰে লাষ্টত কৰিব, কাৰণ নেমু দিয়াৰ পিছত আমি বহুত বেছি সময়ৰ কাৰণে এইখিনি আৰু ৰান্ধিব নালাগে। লগতে আধা ফাল এয়া নেমুৰ ৰসো দিলোঁ। একেবাৰে লাষ্টত ইয়াতে ধনিয়াৰ পাত দি নমাই ৰাখিলোঁ। আৰু চিকেনৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ। এনেকুৱা সহজ সহজ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে শিখা ক্ৰিয়েটৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰিব পাৰিব।